বন্ধুসকল, মই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল লোহিত টেক চেনেলটোলৈ। আজি আপোনালোকক এটি ইন্ট্ৰ বনাই দেখুৱাইছোঁ আৰু সেই ইন্ট্ৰটো যদি আপোনালোকে চাই বনাব বিচাৰে আপোনালোকেও বনাব পাৰিব। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক, অকণো স্কিপ নকৰাকৈ, তেতিয়াহে আপোনালোকে এনেধৰণে এটি ইন্ট্ৰ আপোনালোকে নিজেই ক্ৰিয়েট কৰিব পাৰিব। ভিডিঅ'টো যদিহে চাই ভাল পায় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু কাষতে থকা বেল আইকনটো বজাবলৈ কেতিয়াও নাপাহৰিব। আপোনালোকে ছাপোৰ্ট কৰিলেহে মই আপোনালোকক নতুন নতুন এনেধৰণে ইন্ট্ৰ দিব। আপোনালোকৰ এটা লাইক আৰু কমেণ্ট শ্বেয়াৰে মোক মটিভেশ্যন কৰি তোলে ভিডিঅ' বনাবলৈ। আপোনালোকে যদি সেইকণো নকৰে তেনেহ'লে মই বাৰু ক'ৰ পৰা আপোনালোকক ভিডিঅ' এনেধৰণে দিব পাৰিম। আপোনালোকে ছাপোৰ্ট কৰি যাওক, আপোনালোকক নতুন নতুন ভিডিঅ' মই আনিয়ে থাকিম, আগলৈকে আপোনালোকে পাই থাকিব। ভিডিঅ'টো দেৰি নকৰি আহক আমি ষ্টাৰ্ট কৰোঁ। টেমপ্লেটটো বনাবলৈ হ'লে আপোনালোকক কাইনমাষ্টাৰ আৰু পিক্সেল লেব এপ্লিকেশ্যনটো লাগিব। দুইটা আপোনালোকে প্লে ষ্টৰত পাই যাব। আৰু আমি এতিয়া পিক্সেল লেবটো অ'পেন কৰি ল'লোঁ। অ'পেন কৰাৰ পিছত আমি থ্ৰী ডটত ক্লিক কৰিম। থ্ৰী ডটত ক্লিক কৰাৰ পিছত আমি ইমেজ চাইজত ক্লিক কৰিম। ইমেজ চাইজত ক্লিক কৰি তাৰপিছত কাষ্টমাইজত ক্লিক কৰিম। কাষ্টমাইজত ক্লিক কৰি পিনে ইউটিউব থাম্বনেইল চাইজত ক্লিক কৰি ল'ম। তাৰপিছত অ'কেত ক্লিক কৰি দিম। অ'কেত ক্লিক কৰা মাত্ৰক আমাৰ ইউটিউব থাম্বনেইল চাইজত আহি গ'ল। আহি যোৱাৰ পিছত আমি এতিয়া ইয়াক এডিটিং কৰি চেনেলৰ নামটো এডিটিং কৰিম, লিখি দিম আমি ইয়াত। এতিয়া নামটো লিখা হৈ গ'ল। লিখা হোৱাৰ পিছত আমি এতিয়া ৰিলেটিভ পজিশ্যনত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমি এতিয়া প্ৰথম ওপৰটো আৰু তলটো দবাই সমান কৰি ল'ম। আহি গ'ল। আহি যোৱাৰ পিছত আমি এতিয়া ফণ্টত ক্লিক কৰিম। ফণ্টত ক্লিক কৰি আমি ফণ্ট এটা চিলেক্ট কৰি ল'ম। কাৰ্টুন কাইফ ফণ্টটো আমি ক্লিক কৰি ল'লোঁ। আপোনালোকে পিক্সেল লেব এপ্লিকেশ্যনতে পাই যাব সেইটো কৰাৰ পিছত আমি এতিয়া ইয়াক বল্টত ক্লিক কৰিম। বল্টত ক্লিক কৰাৰ পিছত বেকাকৈ যিটা আই লিখা আছে তাত ক্লিক কৰিলোঁ। ক্লিক কৰোঁতে আমাৰ আখৰটো অকণমান বেকাৰ নিচিনা দেখিবলৈ পালে, বুটান দেখিছে তাত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমি ছেভত ক্লিক কৰিম। ছেভত ক্লিক কৰি পিনে আমি এই ছেভটো আমি ডাঙৰ কৰি ল'ম। সম্পূৰ্ণ যিটো চাইজ আছে সেই চাইজটো সমান আমি সম্পূৰ্ণ কৰি ল'ম। কৰি লোৱাৰ পিছত তাৰপিছত আমি তললৈ যাম। তললৈ গৈ আমি কালাৰত ক্লিক কৰিম। কালাৰত ক্লিক কৰাৰ পিছত আমি গ্ৰীণ কালাৰটো চিলেক্ট কৰি ল'ম। গ্ৰীণ কালাৰটো চিলেক্ট কৰি লোৱাৰ পিছত আমি লেয়াৰত ক্লিক কৰিম। লেয়াৰত ক্লিক কৰাৰ পিছত আমি তলৰ পৰা ওপৰলৈ স্ৱাইপ কৰি দিম। স্ৱাইপ কৰি দিয়া মাত্ৰক আমাৰ নামটো গ্ৰীণ স্ক্ৰীনৰ ওপৰত আহি যাব। তাত এটা চিম্বল দেখিবলৈ পাইছে, সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত দুটা ঘৰ নিচিনা দেখিবলৈ পাইছে, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত দুইটা ৰাইট চিনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি অ'কেত ক্লিক কৰি দিব। পিছত আপোনালোকে কেচ কালাৰত ক্লিক কৰিব। কেচ কালাৰটোত ক্লিক কৰি এনিবেল কৰি দিব। এনিবেল কৰা মাত্ৰক আপোনালোকৰ যিটো আখৰটো তলত বেকগ্ৰাউণ্ডটো আছিলে সেইটো ৰিমুভ হৈ গৈছে। ৰিমুভ হৈ যোৱাৰ পিছত আপোনালোকে ইয়াক ছেভ কৰি দিব। ছেভ কৰিবলৈ হ'লে আপোনালোকে প্লাছ আইকনৰ কাষতে এটা মেমৰি কাৰ্ডৰ নিচিনা অপশ্যন দিছে, তাত ক্লিক কৰিব। ক্লিক কৰি পিনে ছেভ ইমেজত ক্লিক কৰিব। ইমেজত ক্লিক কৰাৰ পিছত আপোনালোকে কাষ্টমাইজত ক্লিক কৰিব। কাষ্টমাইজত ক্লিক কৰি পিনে আপোনালোকে আল্টাৰত ছেভ কৰি দিব। মই যেনেধৰণে কৰি দিছোঁ। তাৰ পাছত আপোনালোকে হোম স্ক্ৰীনলৈ আহি যাব। হোম স্ক্ৰীনলৈ আহি আপোনালোকে কাইনমাষ্টাৰটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনালোকে এনেধৰণে দেখিবলৈ পাব। আপোনালোকে ক্ৰিয়েট নাওত ক্লিক কৰি দিব। তাৰপিছত আপুনি 16:9 ইঞ্চি যিখন স্ক্ৰীন হয় সেইখন আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে এনেধৰণে দেখিবলৈ পাব। তাৰপিছত আপোনালোকে গেলেৰীত ক্লিক কৰিব। গেলেৰীত ক্লিক কৰি পিনে আপোনালোকে মিডিয়াত ক্লিক কৰিব। মিডিয়াত ক্লিক কৰোঁতে আপোনালোকে ৰঙা কালাৰৰ যিখন টেমপ্লেট আছে সেইখন দেখিবলৈ পাব আৰু সেইখন আমি এড কৰি ল'লোঁ। তাৰপিছত আকৌ আমি লেয়াৰত ক্লিক কৰি পিনে মিডিয়াত ক্লিক কৰি আমি যিখন ইমেজ ছেভ কৰিছিলোঁ সেই ইমেজখন আমি তাত তলত আমি বহাই দিলোঁ। বহাই দি পিনে আমি ইয়াক এতিয়া যিমান তলৰ টাইম লাইনটোত গৈ পিনে 7 ছেকেণ্ডমান দীঘল কৰি ল'ব। দীঘল কৰি লোৱাৰ পিছত আপোনালোকে জুম কৰি ল'ব। জুম কৰি লোৱাৰ পিছত আপোনালোকে তলৰ টাইম লাইনত গৈ পিনে আপোনালোকে যিখন ৰেড কালাৰৰ স্ক্ৰীন আছে সেই স্ক্ৰীনখন আপোনালোকে
7 সেকেন্ডমান জোখত কৰি পিনি টাইমলাইনটোৰ লগত সমানে মিলাই পিনি কাটি ল'ব। আপোনালোকে ইন্ট্ৰটো সেভ কৰি ল'ব। সেভ কৰি লোৱাৰ পিছত আপোনালোকে এনে ধৰণে সেভ হোৱা আপোনালোকে দেখিবলৈ পাব। আপোনালোকে পুনৰ কাইন মাষ্টাৰটো নতুনকৈ ক্ৰিয়েট কৰিব। ক্ৰিয়েট কৰাৰ পিছত আপোনালোকে 16:9 ইঞ্চি আকৌ লৈ ল'ব স্ক্ৰীনখন লোৱাৰ পিছত আপোনালোকে গেলেৰীত গুচি যাব। গেলেৰীত যোৱাৰ লগে লগে আপোনালোকে আৰু এখন টেমপ্লেট আছে, সেই টেমপ্লেটখন আপোনালোকে এড কৰি ল'ব। সেই টেমপ্লেটখন আপোনালোকক দুইখন টেমপ্লেট মই ইউটিউবৰ ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে ইউটিউবৰ ডেছক্ৰিপশ্যনত গৈ পিনি ডাউনলোড কৰি ল'ব। তাৰপিছত আপোনালোকে লেয়াৰত ক্লিক কৰিব। লেয়াৰত ক্লিক কৰি মিডিয়াত ক্লিক কৰিব। মিডিয়াত ক্লিক কৰি যিটো আপোনালোকে সেভ কৰিছিলে সেই সেভ কৰা স্ক্ৰীনখন আপোনালোকে লৈ ল'ব। লৈ লোৱাৰ লগে লগে তলত আহি যাব আৰু যিটো গ্ৰীণ স্ক্ৰীন এণ্টাৰ হয় সেই স্ক্ৰীনখন আপোনালোকে সম্পূৰ্ণ ডাঙৰ কৰি ল'ব, প্ৰথমে যেনেকৈ জুম কৰিছিলে। পিছত আপোনালোকে গ্ৰীণ স্ক্ৰীনখনত ক্লিক কৰিব। গ্ৰীণ স্ক্ৰীনখনত ক্লিক কৰোঁতে ছাইডত ছেটিং দেখিবলৈ পাব। ছেটিঙত গৈ আপোনালোকে কমা কি বুলি এটা অপশ্যন দেখিবলৈ পাব, সেইটো আপোনালোকে এনেবল কৰি ল'ব আৰু এডজাষ্ট দুটা চিন দেখিছে, সেই চিনকেইটাত গৈ আপোনালোকে এডজাষ্ট কৰি ল'ব। আৰু দেখিবলৈ পাইছে তলত যে মই গ্ৰীণ স্ক্ৰীনখন অলপ চপাই দিছোঁ। আপোনালোকে তেনেধৰণে আপোনালোকে হিচাপটো চাই পিনি সৰু কৰি ল'ব, অলপ চপাই ল'ব আগফালৰ পৰা। তাৰপিছত আপোনালোকে ভিডিঅ'টো এবাৰ প্লে কৰি চাব। প্লে কৰি চাওঁতে আপোনালোকৰ কেনেধৰণে আহিছে সেইটো চাই ল'ব। তলৰ লাইনত গ্ৰীণ স্ক্ৰীনত গৈ পিনি আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ছেটিঙত আকৌ আহি যাব। আহি যোৱাৰ পিছত আপোনালোকে এনিমেশ্যনত ক্লিক কৰিব। এনিমেশ্যনত ক্লিক কৰি পিনি আপোনালোকে ৱেব ৰাইটত ক্লিক কৰিব। ৱেব ৰাইটত ক্লিক কৰা মাত্ৰক আপোনালোকৰ টাইমলাইন এটা দেখিবলৈ পাব আৰু সেই টাইমলাইনটো আপোনালোকে মই যেনেধৰণে ছেট কৰি দিলোঁ আপোনালোকে দেখিবলৈ পালে সেনেধৰণে ছেট কৰি ল'ব, অলপ বঢ়াই দিব। দেখিবলৈ পালে ইন্ট্ৰটো সম্পূৰ্ণ হৈ গ'ল। সম্পূৰ্ণ হৈ যোৱাৰ পিছত আপুনি লেয়াৰত ক্লিক কৰিব। লেয়াৰত ক্লিক কৰি আপোনালোকে টেক্সট ক্লিক কৰিব। টেক্সট ক্লিক কৰি পিনি আপুনি কি বিষয় লৈ ভিডিঅ'টো বনায় বা কেনেকৈ ধৰণে আপোনাৰ চেনেলৰ নামো দিব পাৰে আপোনালোকে। মই কি বিষয়ত ভিডিঅ'টো বনাওঁ সেই বিষয়টো আপোনালোকক এনেধৰণে লিখি পিনি দি দিছোঁ। আপোনালোকেও এনেধৰণে লিখি দিব পাৰিব। আপোনালোকে লিখি দিয়াৰ পিছত আপোনালোকে অ'কেত ক্লিক কৰিব। টেক্সটটোত ক্লিক কৰিব। তলত টেক্সটটোত ক্লিক কৰোঁতে আপোনালোকে দেখিবলৈ পাব সোঁ চাইডে ছেটিং ওলাব। ছেটিঙত আপোনালোকে কালাৰ বুলি অপশ্যন পাব। কালাৰটোত ক্লিক কৰি পিনি আপোনালোকে যিটো কালাৰ আপোনালোকক লাগে সেইটো কালাৰ লৈ ল'ব আৰু অলপ তললৈ ডাউন কৰি ল'ব। ডাউন কৰি লোৱাৰ পিছত আপোনালোকে ফণ্টত ক্লিক কৰিব। ফণ্টত ক্লিক কৰাৰ পিছত আপোনালোকে নট চাৰ্ভ বল্টত ক্লিক কৰিব। ক্লিক কৰি লোৱা মাত্ৰ আপোনালোকৰ আখৰটো ডাঙৰ হ'ব, অলপ ডাঙৰ দেখিবলৈ পাব। দেখিবলৈ পোৱাৰ পিছত আপোনালোকে এনিমেশ্যনত ক্লিক কৰিব। এনিমেশ্যনত ক্লিক কৰি আপোনালোকে স্ক্ৰল ডাউন কৰি পিনি তললৈ যাব। তললৈ যাই পিনি আপোনালোকে ৱেব ৰাইটত ক্লিক কৰি দিব। ইন্ট্ৰটো বনোৱা আমাৰ সম্পূৰ্ণ হৈ গৈছে। এতিয়া আমি তলৰ যিটো আমি কেটেগৰী লিখিলোঁ, কেটেগৰীটো অলপ সুন্দৰকৈ জিলিকি উঠিবৰ কাৰণে আমি তাক অলপ ডিজাইন কৰিম। ডিজাইন কৰিবলৈ আমি কি কৰিম, পোনপ্ৰথমে আমি ইন্ট্ৰটো এবাৰ চলাই চাওঁ। ইন্ট্ৰটো চলাইছোঁ আপোনালোকে দেখিবলৈ পাইছে। গতিকে ইয়াৰ ভইচটো নাই দিয়া, ভইচটো আপোনালোকে নিশ্চয় পাই যাব, ইয়াত বহুত ধুনীয়া ভইচ আছে। তাৰপিছত আমি তলৰ আখৰটো আৰু অলপ এডিটিং কৰিম। এডিটিং কৰিবলৈ আমাক লাগিব আউটলাইনত ক্লিক কৰিলোঁ। ক্লিক কৰি পিনি এনেবল কৰি ল'লোঁ। এনেবল কৰি পিনি আপোনালোকে দেখিছে আউটলাইনৰ আখৰটো চিনটো কাষে কাষে ক'লা হৈ গৈছে। আৰু তাক আমি বেলেগ কালাৰো দি দিব পাৰোঁ, যেনেধৰণে য়েল্লো, ব্লেক, য়েল্লো সেনেকৈ আৰু বহুত ধৰণৰ কালাৰ দিব পাৰি, যিটো আপোনাৰ ভাল লাগে। ইন্ট্ৰটো বনোৱা আমাৰ সম্পূৰ্ণ হৈ গ'ল। আমি এতিয়া ছেভ কৰি দিলোঁ। ছেভ কৰি আপোনালোকে 60 FPS ফুল HD 1080 FPS ছেভ কৰি ল'ব পাৰে আৰু ইউটিউবতো দিব পাৰে। আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে চাই ক'ব, আৰু যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু কাষতে থকা বেল আইকন ঘণ্টিটো আপোনালোকে দবাবলৈ নাপাহৰিব, যাতে
মোৰ ভিডিঅ' আপোনালোকে পোনপ্ৰথমে পায়। তেনেহ'লে আহিছোঁ আজিলৈ, বাই, থেংক ইউ।